নমস্কাৰ সকলোকে আন্তৰিক স্বাগতম এমপ্লয়মেণ্ট এক্সেঞ্জত ৰেজিষ্টাৰ কৰাটো অতিকৈ আৱশ্যকীয় কাৰণ যিকোনো চৰকাৰী চাক চাকৰিৰ বাবে আবেদন কৰিবলৈ এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰাৰ চাৰ্টিফিকেট প্ৰয়োজন গতিকে ইয়াত এটা ন'টিছ আহিছে যিসকল প্ৰাৰ্থীয়ে দুই জানুৱাৰী দুহেজাৰ চৌব্বিছ তাৰিখৰ পূৰ্বে এমপ্লয়মেণ্ট এক্সেঞ্জত ৰেজিষ্টাৰ কৰাইছিল তেওঁলোকে আকৌ ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ছেবা সেৰটো প'ৰ্টেলৰ যোগেদি গতিকে ইয়াত কোৱা হৈছে আৰু ইয়াত লাষ্ট ডেট আগতে পোন্ধৰ আগষ্ট আছিল আৰু ইয়াত ৰিভাইজ কৰি একত্ৰিছ ডিচেম্বৰ দুহেজাৰ চৌব্বিছলৈকে ডেটটো বঢ়াই দিয়া গৈছে গতিকে এইটো ভাল খবৰ আৰু যিসকলে এতিয়ালৈকে কৰা নাই তেওঁলোকে অতি শীঘ্ৰে চেৱা চেটো প'ৰ্টেলত গৈ পেলাই এমপ্লয়মেণ্ট এক্সেঞ্জত ৰি ৰেজিষ্ট্ৰেশ্যন কৰে আৰু যিসকলে কৰা নাই তেওঁলোকেও ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব নহ'লে পিছলৈ মানে অসুবিধা হ'ব পাৰে ধন্যবাদ